হেল্ল' গাইজ, কি খবৰ? আজি চুনু নামত যিটো টেকেলিত পইচা থোৱা হৈছিল মমায়েক এনায়েকে, সেইটো টেকেলি আজি ভঙা হৈছে। আৰু কিমান টকা পাওঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰিব বিচাৰিছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে কেইটকা পালোঁ। টেকেলি এতিয়া কৈ দিয়া, কোনে পইচা থৈছিলে আৰু কোনে থৈছিলে? মামাই 100 টকীয়া পইচা যে ভৰাই দিছিলে হয়নে? টেকেলিৰ পইচা এনেকৈ হিচাপ কৰাত লাগি আছে। এখিলা এখিলাকৈ বুটলি হিচাপ কৰি আছে। কিটো ঝাৰু ক'ত আছে? ঝাৰু তুমি আনা আকৌ। টেকেলিত পইচা ভৰোৱা হৈছিল ছেপ্টেম্বৰ মাহৰ 15 তাৰিখৰ পৰা। 15 তাৰিখে কিনিছিলোঁ আৰু 15 তাৰিখৰ পৰাই আমি পইচা ভৰাইছিলোঁ। 15 তাৰিখৰ পৰা আমি ডেইলি ভৰাই আহিছোঁ পইচা। মমায়েকে যি পাৰে ভৰায়, তাৰপিছত এনায়েকেও ভৰায়। চুনু নামত যিহেতু পূজা, তেতিয়া অক্টোবৰ 1 তাৰিখে পূজা আছিল, পূজাত চাবলৈ বুলি মানে পইচা গোটাইছিলোঁ। তেতিয়া পূজা ওচৰত হৈছিল, টকা 800মান হৈছিল। সেইকাৰণে 800 টকাতনো কি পাম, তেনেকৈ সেই নালাগে থোৱা 800 হৈছেহে এই টেকেলিটো, তেনেকৈ কৈ পিনে আমি নুখুলিলোঁ। তাৰপিছত ভাবিলোঁ দেৱালীত খুলিম, দেৱালীটো খোলা নহ'লেই, দেৱালী আজি পাৰেই হ'ল চোন, আজি দেৱালী 3 দিনে পাৰ হ'ল, দেৱালীটো খোলা নহ'ল। তাৰপিছত আজি খুলিলোঁ, আজি খুলিলোঁ আৰু এতিয়া সেই পইচাকেইটা মই লক্ষ্মী বেংক, আমাৰ গাঁৱলীয়া বেংকত একাউণ্ট খুলি মানে ইয়াৰ নামত জমা কৰিম। ভিডিঅ'টো বনোৱা উদ্দেশ্য হ'ল চুনু নামত এটা স্মৃতি হৈ ৰওক। চুনুৱে ডাঙৰ হ'লে গম পাওক তাৰ নামত এটা টেকেলি, এটা নহয় এইটোতো, তাৰ আগতো এটা মই ঘৰত, মই যেতিয়া ঘৰত আছিলোঁ এটা টেকেলি তাৰ নামত মই পইচা ভৰাইছিলোঁ। সেইটো টেকেলিত খোলোঁতে মোৰ পইচা মোটামুটি 1000 টকা ওলাইছিল, আৰু আজি যিটো টেকেলি ভাঙিছে সেইটো ওলাইছে 4800 টকা। আৰু খুব কম দিনতে আমি ভাঙোঁৱেই টেকেলিকেইটা। তাৰপিছত সি ডাঙৰ উদ্দেশ্যটো হ'ল কি, সি ডাঙৰ হ'লেও মানে স্মৃতি হৈ ৰওক, চাব পাৰিব সি ডাঙৰ হ'লে তাৰ টেকেলিকেইটা কিমান পইচা পাইছিল, কেনেকৈ পইচা কিমান কেনেধৰণে সাঁচিছিল, যাতে সি এই ভিডিঅ'টোৰ পৰা সি শিকি যাওক ডাঙৰলৈকে। আজি আমি এতিয়াৰ পৰা শিকাইছোঁ পইচা কেনেকৈ সাঁচি ৰাখিব লাগে। মই ভাবোঁ সকলো অভিভাৱকে নিজৰ নিজৰ সন্তানক এনেকৈ পইচা সাঁচিবলৈ শিকাই দিয়ক, একোটাকৈ টেকেলি কিনি দিয়ক, তাৰ নিজ ইচ্ছামতে সি পইচা সাঁচক। যিহেতু আজিকালি ল'ৰা ছোৱালীৰ হাতত পইচা পৰে, দিয়ে মাক বাপেকে, বোলে আৰু আলহী মিতিৰ কুটুমবিলাক যেতিয়া অহা যোৱা কৰে, ঘৰলৈ যোৱাৰ সময়তো কিবা এটা দি থৈ যায়, সেই পইচাটো সি যাতে কিবা এটা খোৱাৰ কথা নাভাবি সি সাঁচি ৰখাৰ কথা চিন্তা কৰিব পাৰে এটা টেকেলিৰ জৰিয়তে। তেনেধৰণে এটা সকলো অভিভাৱকে একোটাকৈ টেকেলি কিনি দিয়াটো বিচাৰোঁ, কিনি দিব, কাৰণ কিয়নো আজিকালি পইচা সঁচাটো খুবেই জৰুৰী। আজিলৈ ভিডিঅ'টো ইমানখিনিতে সামৰিছোঁ। নাজানো ভিডিঅ'টো মই আপলোড কৰি ভাল কৰিলোঁ নে বেয়া কৰিলোঁ, কিন্তু মোৰ উদ্দেশ্য হ'ল স্মৃতিৰ বাবে। প্ৰথম কথা, মই কোনো পইচা দেখুৱাবৰ কাৰণে এইটো হেৰি আপলোড কৰা নাই।